হে গাইজ, গুড মৰ্ণিং। এতিয়া বাজিছে 8:30। বৰ্তমান মই আছোঁ সৰ্থেবাৰীত। এতিয়া ইয়াত হৈ আছে আপোনাৰ গুৰুজনৰ পালনাম বুলি এখন আশ্ৰম আছে, তালৈ আহি আছোঁ। মই আৰু মোৰ লগত আৰু দুজনমান দাদা আছে, দাদাৰ মাক আছে, আইতা আছে। এতিয়া আমি তালৈ গৈ আছোঁ। ঠিক আছে, আপোনালোকক দেখাই আছোঁ। আশ্ৰমখন বহুত ডাঙৰ বুলি কৈছে। এতিয়া বৰ্তমান এয়া সৰ্থেবাৰীত, পুৰা কুঁৱলী পৰি আছে। ঠিক আছে, বলক দেখাই আছো আপোনালোকক। বহুত মানুহ আহে গাইজ, চাওক গাইজ, এটা ভাল লাগিছে গাইজ। ৰাস্তাটো কিন্তু ধুনীয়া বনাই থৈছে, যিবোৰ মন্দিৰৰ ছাইডৰ যিবোৰ ৰাস্তা খুব সুন্দৰকৈ বনাইছে। গছবোৰ চাওক কি ধুনীয়াকৈ কাটি ৰাখিছে। সোমাব মন আছিলে গাইজ, কিন্তু দুৰ্ভাগ্য গাইছে। এটা মৌৰা চৰাইও আছে ইয়াত, চাওক আপোনালোকে। এইটো নাম বাৰু কি নাজানো। ইয়াতো এটা হৰিণ বলি আছে, শুই আছে। ধুনীয়াকৈ পাখি মেলিছে। গাইজ, মই লং পেণ্ট পিন্ধি আহিলোঁ, গতিকে মই ভিতৰত নোসোমাওঁ, লং পেণ্ট পিন্ধি বেয়া হ'ব। বাহিৰৰ পৰা আপোনালোকক দেখাইছোঁ, ধুনীয়াকৈ চাওক, আপোনালোকো আহক। সৰ্থেবাৰীত আছে কৃষ্ণগুৰু দেৱালয়, আপোনালোকো এবাৰ চাই যাওক, আপোনালোকৰ ভাল লাগিব। মই চুৰিয়া নানিলোঁ কাৰণে
লংকনা ভাগে সোমাব বেয়া পাইছো ঠিক আছে গাইস বাই বাই যদি ভিডিওটো চাই ভাল পালে লাইক শেয়ার এন্ড সাবস্ক্রাইব কৰিবলে নাপাহৰিব থ্যাংক ইউ এ মই উলাই আহিলো বাই বাই গাইস আহিব আপোনালোকৰ হঠেবাৰীত আছে জয় কৃষ্ণ গুৰু আশ্ৰম এবাৰ আপোনালোকক চাবহি বাই বাই